Welcome to my channel. মই মধুস্মিতা। কি খবৰ সকলোৰ? আশা কৰো সকলো ভালে আছে, ঘৰত আছে, কুশলে আছে। মোৰো বৰ্তমান ভালে বাৰু। আজি মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম অতি কম সময়তে ঘৰতে বজাৰৰ দৰে পনীৰ কেনেকৈ বনাব। পনীৰ বনাবৰ বাবে গাখীৰটো ফটাই ল'ব নেমুৰ ৰস লাগে বুলি বেছি সংখ্যক মানুহে ভাবে, কিন্তু আপোনালোকে জানেনে আমাৰ ঘৰতে থকা আৰু এবিধ বস্তুৰে গাখীৰ ফটাই পনীৰ বনাব পাৰি। তেনেহ'লে আহকচোন আজি মই গাখীৰ ফটাব কি ব্যৱহাৰ কৰোঁ চাব। পনীৰ বনাবৰ কাৰণে মই প্ৰথমতে গেছৰ ফ্লেমটো অন কৰি 1 লিটাৰ গাখীৰ দি পাত্ৰটো বহাই দিলোঁ। পাত্ৰটোত গাখীৰৰ চামনি লাগি আছে কাৰণ ইয়াৰ আগত গাখীৰখিনি এবাৰ গৰম কৰিছিলোঁ। এতিয়া ঠাণ্ডা হৈছে যিহেতু আকৌ উতলাম, আৰু উতলিলে মই ইয়াত দিম দৈ খোৱাৰ পিছত ৰৈ যোৱা পানীখিনি। মই দৈ পানী লৈছোঁ এই কাপটোত আধাতকৈ বেছি। গাখীৰখিনি যেতিয়া উতলি আহে গেছৰ ফ্লেমটো মিডিয়ামত ৰাখি দৈ পানীখিনি অকণমান দি থাকিব আৰু কৰচখনেৰে লাৰি দি থাকিব। মনত ৰাখিব একেবাৰতে গোটেইখিনি দৈ পানী ঢালি নিদিব, অকণমানকৈ দিব। এয়া দেখিছেনে এতিয়া অলপ গাখীৰবোৰ ফাটিব ধৰিছে। মই আকৌ অকণমান দৈ পানী দি দিছোঁ, আকৌ এনেকৈ লৰাই দি আছোঁ। এতিয়া আমাৰ ধুনীয়াকৈ হ'ব ধৰিছে। এতিয়া দৈ পানী গোটেইখিনি আমাৰ দিয়া শেষ হৈ গৈছে আৰু গাখীৰখিনিও সম্পূৰ্ণকৈ ফাটি উঠিছে। চাওক এয়া পানী ওলাইছে। এতিয়া আমি গেছৰ ফ্লেমটো অফ কৰি দিম আৰু এটা বাল্টিত এখন কাপোৰ ল'ব, গামোচাৰ দৰে কাপোৰ ল'ব। এইখন আমাৰ পনীৰ বনোৱাই গামোচা। মায়ে পনীৰ বনালে এইখনতে পনীৰখিনি বনায়, মানে এইখিনি নুমাই আৰু। এতিয়া এনেকৈ কৰচেৰে প্ৰথমতে নুমাব সাৱধানে, তাৰপিছত এনেকৈ ধুনীয়াকৈ ঢালি দিব। এই পানীখিনিৰে আটা মুঠিবৰ কাৰণে এইখিনি পানীৰে আটা মুঠিলে আটাখিনি ধুনীয়া হয়। আৰু এনেকৈ গামোচাখন অতি সাৱধানেৰে এনেকৈ চাৰি চাইডটো একে লগ কৰি দিব। চাব এইখিনি বহুত গৰম থাকে। লাহে এনেকৈ পানীটো পেলাই থাকিব। আৰু পানীটো যাবৰ কাৰণে এনেকৈ 5 মিনিটমান সময় বান্ধি থৈ দিব। মই কাপোৰ মেলি দিয়া তাৰতে বান্ধি থৈ দিছোঁ। এতিয়া মই এখন পিৰাৰ ওপৰত পনীৰ এইটো লৈ লৈছোঁ। এতিয়া মায়ে লাৰি দিছে, এনেকৈ অকণমান সময় দিব। ভালদৰে গামোচাখন ওপৰত দি দিব যাতে লেতেৰা নালাগে ইয়াত। তাৰপাছত আকৌ এখন পিৰা দি দিছোঁ, তাৰ ওপৰত ইটা 2টা দি দিছোঁ। এনেকৈ কৰিলে বহুত সোনকালে হৈ যায়। এনেকৈ 10 মিনিট সময় থাকিলে আমাৰ পনীৰ চেটটো ধুনীয়াকৈ হৈ যায়। আৰু আপোনালোকে নাহাঁহিব, একেবাৰে ঘৰুৱা পদ্ধতিৰে দেখুৱাইছোঁ। সাধাৰণভাৱে আমি কেনেকৈ বনাওঁ সেয়ে আপোনালোকক দেখুৱাইছোঁ। এতিয়া আমাৰ হৈ গ'ল পনীৰ টুকুৰ। এয়া চাওক কিমান ধুনীয়া হৈছে। ভিতৰ ফালে বহুত স্মুথ হৈছে। এতিয়া মই এইখিনি ধুনীয়াকৈ কাটি ল'ম। তাৰপাছত বনোৱাৰ দায়িত্ব দি দিম মাক। এতিয়া এনেকৈ সৰু টুকুৰা কৰি কাটি লৈছোঁ মই। আপোনালোকৰ ইচ্ছা, আপোনালোকে কিমান ডাঙৰকৈ কাটি লয়। একেবাৰে সাধাৰণভাৱে দেখুৱাইছোঁ। মোৰ মায়ে আমাক কেনেদৰে পনীৰ বনাই খুৱায় সেইখিনি আজি আপোনালোকক দেখুৱালোঁ। দেখিছেনে বাৰু কিমান কম সময়ৰ ভিতৰত আমাৰ পনীৰখিনি ৰেডি হৈ গ'ল। আজিৰ ভিডিঅ'ত এইখিনি। যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পায় তেনেহ'লে লাইক কৰিব। মোৰ চেনেলটো যদি এতিয়ালৈ ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে নিশ্চয় ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা ঘণ্টি বটনটো প্ৰেছ কৰিব নাপাহৰিব, যাতে মই আগলৈ দিয়া নতুন ভিডিঅ' মই আপোনালোকে পোনপ্ৰথমে পাব পাৰে। তেতিয়ালৈ বাই বাই।